Good evening, friends. এতিয়া মই খাইছো পকৰি পহা মাজতে। পহা মাজতে মোৰ কিবা এটা মানে খাবলৈ মন যায়, কি কোনো বস্তু। তো মই মাক ক'লোঁ যে মোক পকৰি বনাই দিয়া, আৰু মায়ে মোক বনাই দিছে। তো কেনেকুৱা টেষ্ট এতিয়া মই খাই চাম আৰু আপোনালোককো ক'ম। আৰু দেখাততো খুব ক্ৰিস্পি গতে লাগিছে, তো চাওঁ এতিয়া ক্ৰিস্পি হয় নে নহয়। আৰু এই চচটো যেতিয়াকে জ্বলাটো মই ইমানটো লৈছোঁ হা, আপোনালোকে নেহাঁহিব আকৌ মোৰ ওপৰত ফান নকৰিব। ছুপাৰ ডুপাৰ টেষ্ট, ছুপাৰ হিট, তো বহুত বেছি টেষ্টি আৰু ক্ৰিস্পিও হৈছে বহুত। আপোনালোকে ঘৰত এনেই কেতিয়াবা যদি আপোনালোকে ভোক লাগে, তো কিনো খাওঁ কিনো খাওঁ ভাবি চিন্তি যদি আপোনালোকে মানে একো খাবলৈ নাপায়, তো পকৰি বনাই চাব। পকৰি আৰু গাখীৰ চাহ একাপ খাই চাব, বহুত টেষ্টি লাগে। কেতিয়াবা গাখীৰ চাহ নাই, কিন্তু চবৰ লগত যদি গাখীৰ চাহ একাপ থাকে সেয়াই একটো মজাই বেলেগ আৰু। তো মোক বুলি নাভাবিব, মোৰ যে গাখীৰ চাহ খাওঁ। তো আজিলৈ বাই বাই।